বিরোধী পিছত অকথ্যলৈ পুনৰ স্বাগতম জনাইছো আমি আলোচনা কৰিছো কংগ্ৰেছ বিধানী দলৰ বৈঠক কংগ্ৰেছ বিধানী দলৰ বৈঠক যথেষ্ট চিঞৰ বাখৰ হৈল্লা হ'ব বুলি ভাষা কৰা হৈছিল কিয়া প্ৰস্তাৱ লোৱা হ'ব বুলি কোৱা হৈছিল কিন্তু দেখা গলো তা শেষত গৈ যিটো ফলাফল আহিল তাৰ পৰা কব পাৰি যে আচলতে গালু বালু খোলাগতি তাত আমার সুত্রে এই বিষয়ে আলোচনা করবলে আমার আছে নরেশ কলিতা, মুন গোস্বামী, বিজু ডেকা, আমার আছে সুভাশিষ শর্মা, আমার আছে তেজপুর প্রাণজিৎ হাজরিকা। আপনার সকলকে পুনের মানে স্বাগত জানাইছো। মই নরেশ কলিতার ওসব যাওয়া বিচার। নরেশ কলিতা, আপনি দীর্ঘদিন ধরে সাংবাদিকতার সঙ্গে জড়িত, কংগ্রেসের বিসম্বাদ, গণ পরিষদের বিসম্বাদ আপনি স্বচক্ষে প্রত্যক্ষ করেছিল, আজি কিভাবে এই বিসম্বাদ আজি ঠান্ডা হল, মহামিলন ঘটিল, এই মহামিলন কেতিয়া পুনের বিচ্ছেদলৈ রূপান্তরিত হবে, আপনি কিমান দিনলৈ মহামিলন থাকবে বলে আশা করে? অতৰো মই একহাই ক'ব পাৰোঁ যে এই মহামিলন আচলতে একেবাৰে খন্তেকীয়া, জোৰাটাপলি মৰা। এই মই ভাবোঁ দুই এদিনৰ ভিতৰতে এই জোৰাটাপলি মৰা যি মানে মহামিলন, এয়াৰ ফাট মেলিব আৰু প্ৰকৃত ছবিখন ৰাইজে বা কংগ্ৰেছ দলৰ নেতাকৰ্মীয়ে ভালদৰে উপলব্ধি কৰিব পাৰিব। প্ৰাণজিত হাজৰিকা, আমাৰ হাতত সময় কম, সংক্ষিপ্ত ৰূপত বিচাৰিছোঁ যে এই জোৰাটাপলি মৰা যি বান্ধোন, এই মহামিলন, এই মহামিলন ইতিমধ্যে বিচ্ছেদ ঘটিব বুলি কোৱা হৈছে, গতিকে এই বিচ্ছেদ প্ৰতিৰোধ কৰিবলৈ কিবা পৰামৰ্শ আপোনাৰ তাত আছে নেকি? গম পাইছে যে অতি খন্তেকীয়াভাৱে এই মহামিলনটো হৈছে আৰু এই মহামিলনটো একমাত্ৰ লোকসভা অধিৱেশন, লোকসভাৰ যিটো নিৰ্বাচন, নিৰ্বাচন কেন্দ্ৰিক হৈছে আৰু নিৰ্বাচন গুচি যোৱাৰ পাছতে মই ভাবোঁ যে এই মহামিলনৰ অন্ত পৰিব, আকৌ বিসম্বাদে গা কৰি উঠিব আৰু এই বিসম্বাদ তেতিয়া অধিক তীব্ৰ হ'ব বুলি মই মনে কৰে। সুভাশিষ শৰ্মা, আপুনি ভাবে লোকসভা নিৰ্বাচনলৈকে এই বিসম্বাদ শান্ত হ'ব, মহামিলন ঘটি থাকিব, লোকসভা নিৰ্বাচনৰ পিছত পুনৰ বিসম্বাদ আৰম্ভ হ'ব? মই আশা কৰিছোঁ লোকসভাৰ নিৰ্বাচনলৈকে এইটো বিসম্বাদৰ বা এই মিলন চলি থাকিব, বিসম্বাদ নাইকিয়া হ'ব, কিন্তু 14 চনৰ লোকসভাৰ নিৰ্বাচনৰ পিছত পুনৰ ই দেখা কৰিব। কাৰণ ভিতৰৰ পৰা এইটো একগোট হোৱা নাই, বাহিৰৰ পৰা হাইকমাণ্ডে দিয়া নিৰ্দেশৰ ভিত্তিত নিশ্চয় হোৱা ই এটা ঘটনা। কাৰণ এই এবছৰ হৈ যোৱা এইখন এখন বিসম্বাদৰ আখৰা চলিল, আজি এখন হাই ভল্টেজ ড্ৰামা হ'ল আৰু পুনৰ এইখন আকৌ সময়ত মঞ্চস্থ হ'ব। নিশ্চয় নিশ্চয়। বিজু ডেকা, আজি আপুনি কংগ্ৰেছৰ বিধায়িনী দলৰ বৈঠকৰ পিছত হিমন্ত বিশ্ব ৰকিবুল হুছেইনে আহ্বান কৰা সাংবাদিক মেলত উপস্থিত হৈছিল, সেই সাংবাদিক মেলত কি কোৱা হৈছিলে কংগ্ৰেছ বিধায়িনী দলৰ পৰৱৰ্তী বৈঠক কেতিয়া হ'ব বুলি কোৱা হৈছিল? হয়, তেওঁলোকে কৈছে যে প্ৰয়োজনত এমাহত, নহলে প্ৰয়োজনত 3 মাহৰ ভিতৰত প্ৰতিখন CLP বৈঠক তেওঁলোকে আহ্বান কৰিব। হয় হয়, কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক প্ৰতি মাহত অনুষ্ঠিত হওক তাত আপত্তি নাই, কিন্তু সেই বৈঠকত যি প্ৰস্তাৱ গ্ৰহণ কৰা হয়, সেই বৈঠকত যি বিক্ষোভ কৰা হয়, যি বিদ্ৰোহ কৰা হয়, সেই বিদ্ৰোহ প্ৰতিফলন ঘটিবলৈ গগৈ চৰকাৰে কেনে ব্যৱস্থা গ্ৰহণ কৰে সেইটো লক্ষণীয় হ'ব। নৰেশ কলিতা, আপুনি কি ভাবে যে আজিৰ বৈঠকত বিভিন্নজনে বিভিন্ন ক্ষোভ প্ৰকাশ কৰিলে, অঞ্জন দত্তই আৰক্ষীৰ বিষয়ে ক'লে, অঞ্জন দত্তই ফাইনেন্স ডিপাৰ্টমেণ্টৰ বিষয়ে ক'লে, কিন্তু কালি পৰহিৰ ভিতৰত যদি এই ক্ষেত্ৰত কোনো ধৰণৰ মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ নকৰে, পুনৰ অঞ্জন দত্তৰ এই বিদ্ৰোহ বিধায়িনী দলৰ ভিতৰত সীমাবদ্ধ নাথাকি মুকলিভাৱে আহিবনে? নৰেশ কলিতা, নাই অতনু চাওক, যদি আপুনি যিটো প্ৰশ্ন উত্থাপন কৰিছে এই প্ৰশ্নটোৰ যদি আমি উত্তৰ বিচাৰি যাওঁ তেতিয়াহ'লে যোৱা এপ্ৰিল মাহলৈ যাব লাগিব। যোৱা এপ্ৰিল মাহত যেতিয়া আপোনাৰ দিগ্বিজয় সিং আমাৰ ৰাজ্যখনৰ আমাৰ পৰ্যবেক্ষক আছিল কংগ্ৰেছ দলৰ, তেতিয়া তেখেতে এই বিসম্বাদৰ এই জুইকুৰা নিৰ্বাপনৰ কাৰণে তেখেতে আহিছিলে গুৱাহাটীত। আহোঁতে তেতিয়া আপোনাৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই কি কৰিছিলে যে অঞ্চল ভিত্তিত বিধায়কসকলক বা 2-3খন ডিষ্ট্ৰিক্টৰ মানে ভিত্তিক মানে বিধায়কসকলৰ, দলীয় বিধায়কসকলৰ সৈতে তেখেতে আলোচনা কৰিছিলে আৰু প্ৰত্যেক মাহে আলোচনা কৰাৰ প্ৰস্তাৱ দিছিল আৰু সমস্যাসমূহ তেখেতসকলৰ সমাধান কৰাৰ প্ৰস্তাৱ দিছিল। কিন্তু সেই যে প্ৰথমলানি আলোচনা যে হ'ল যোৱা এপ্ৰিল মাহত, সেই এপ্ৰিলৰ পিছত কিন্তু আজিলৈকে মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই এই আলোচনা কিন্তু বিধায়ক, দলীয় বিধায়কসকলৰ সৈতে নকৰিলে। বৰাক উপত্যকাৰ কাৰণে 1000 কোটি টকাৰ পেকেজ দিম বুলি মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই বৰাক উপত্যকাৰ 14 জনকৈ শাসকীয় দলটোৰ বিধায়কক প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতিও কিন্তু মুখ্যমন্ত্ৰী তৰুণ গগৈ ৰূপায়ণ নকৰিলে। আজি যিটো বিধায়িনী দলৰ তলবীয় বৈঠকত যি ধৰণৰ প্ৰতিশ্ৰুতি দিয়া হৈছে, এই প্ৰতিশ্ৰুতিসমূহ যে আগন্তুক দিনবোৰত ৰূপায়ণ হ'ব তাৰ কিবা নিশ্চয়তা থকা বুলি মই নাভাবোঁ। কিন্তু আজি তাৎপৰ্যপূৰ্ণ কথা আচলতে তৰুণ গগৈ আজিৰ দিনটোত
প্রতিশ্রুতি দিব নোৱাৰিলে তেওঁলোকে বক্তব্য ৰাখিলে প্ৰতিশ্ৰুতি দিব নোৱাৰিলে যিহেতু গগৈ আবেগিক হৈ পৰিল সভা আচলতে কাৰ্যটো আধাতে শেষ হ'ল বুলি ক'লে ভুল কৰা হ'ব কিন্তু আমি আশা কৰিছোঁ কংগ্ৰেছৰ এই বিসম্বাদ কংগ্ৰেছৰ আঁতৰি যাওক যদিও অনিচ্ছা সত্ত্বেও আমি এইকাৰণে আশা কৰিছোঁ অনিচ্ছা সত্ত্বেও এইবাবে আশা কৰিছোঁ যে এই বিসম্বাদ আঁতৰি গ'লে আমাৰ টেলিভিশ্যন চেনেলৰ যথেষ্ট বিপদ হ'ব কথা পাবলৈ মানুহ নোহোৱা হ'ব যি কি নহওক অকথ্য অৱস্থানৰ পৰা বিদায় ল'ব ওলাইছোঁ সমূহ দৰ্শকৰ পৰা আমি বিদায় লৈছোঁ শুভৰাত্ৰি অহা সপ্তাহত পুনৰ লগ পাম।